টকার খক এটা এনেকুৱা খক হৈছে কেন হয় আপোনাৰ যিমান বেছি ডিগ্ৰীয়ে নাথাকক কিয় যিমান বেছি শক্তিয়ে নাথাকক কিয় সকলো খাই পেলায় আৰু তেনেকুৱাই এটা ঘটনা সংঘটিত হৈছে আকৌ এটা তেনেকুৱা ঘটনাৰ শিপাইছে ধুবুৰীত চৰকাৰে গঢ়িয়ে আছে কেইবাখনো এতিয়ালৈকে কলেজ হাস্পতাল হবলৈ আৰম্ভ কৰিছে জি এম চি এইচৰ পৰা আৰম্ভ কৰি সেয়া আপুনি ৰাজ্যৰ ঠায়ে ঠায়ে দেখিছে উদাহৰণ দিবলৈ গ'লে বহু হ'ব কিন্তু কথা অকল এইবাৰ ডি এম চি এইচৰে পাতিম ধুবুৰী মেডিকেল কলেজ হাস্পতালত কি হৈছে আৰু তাৰ সৈতে আপুনি ৰিলেট কৰিব পাৰিব যে বাৰম্বাৰ আপুনি গ'লে তাত চিকিৎসক কিয় নাপায় ক'ত থাকে তেওঁলোকে হেনো তাতে ফ্ৰী কাৰণে ক'ৰবাত পইচা লৈ বহে বিশেষ সম্প্ৰচাৰ চাবলৈ আৰম্ভ কৰিছে আপুনি মই কৃপাঞ্চল ৰাজপংশী কিয় হৈছে এনেধৰণৰ কিছু ঘটনা টকাৰ খকে কিমান নিম্নগামী কৰিছে আপোনাক প্ৰশ্ন সেইকেইগৰাকী চিকিৎসকলৈ যিকেইগৰাকীয়ে ফ্ৰীতে ইয়াত ট্ৰিটমেণ্ট কৰিব লাগে বুলি চৰকাৰৰ পৰা তেওঁলোকে দৰমহাও লৈ আছে ফ্ৰীতে ট্ৰিটমেণ্ট কৰাটো চৰকাৰে ইয়াতে বাধ্যবাধকতামূলক কৰি দিয়া হৈছে সেইবাবে অসমৰ বিভিন্ন প্ৰান্তৰ পৰা ৰোগীসকল ইয়ালৈকে আহি আছে আৰু আপোনালোকে ইয়াৰ পৰা মুনাফা নহয় কাৰণে মানে আপুনি মান্থলি পোৱা দৰমহাটোৰ বাহিৰে আপোনাৰ ইয়াত মুনাফা নহয় কাৰণে সেই একেখিনি ৰোগীকে আপুনি আন এটা স্থানত বহি তেওঁলোকৰ পৰা টকা লৈছে চৰকাৰে এইবোৰ দেখিছে প্ৰশাসনে দেখিছে নাই দেখা যদি কোনে দেখিছে এইসকল ৰোগীক কোনে সহায় কৰিব এতিয়া কাৰণ তেওঁলোকে এই হাস্পতালখনলৈ ফ্ৰী ট্ৰিটমেণ্টৰ কাৰণে আহে কোনোবা চৰ অঞ্চলৰ পৰা আহে এই মুহূৰ্তত আমি মানৱীয়তাৰ কথা কৈহে কথাখিনি ক'ম কোনো বাংলাদেশী ক'বলৈ যোৱা নাই চৰ অঞ্চলত থাকে বাবে সকলো বাংলাদেশী নহ'বও হয়তো পাৰে সেইবোৰ বিচাৰ্য বিষয়ে আমাৰ ক'বলৈ যোৱা নাই কিন্তু এগৰাকী মানৱ হিচাপে মানুহ হিচাপে এয়া তেওঁলোকৰ মৌলিক অধিকাৰ চিকিৎসা পোৱাটো আৰু চৰকাৰে তাৰ ব্যৱস্থা কৰিছে চৰকাৰক দোষাৰোপ কৰিবলৈ চেষ্টা কৰা হোৱা নহ'ব আজিৰ এই এক্সপ্লেইনত এইখিনি সময়ত আপোনাক চৰকাৰৰ সৈতেও আমি কোনো ধৰণৰ বেয়া ভাৱ বা তেওঁলোকক সমালোচনা কৰিবলৈ নাযাওঁ কিন্তু এম বি বি এছ ডিগ্ৰীধাৰী আপুনি যদি নিজে নাজানে যেইসকল চৰৰ পৰা অহা লোকসকলে বহু কষ্ট কৰি খোজকাঢ়ি দিনটো খোজকাঢ়ি তেওঁলোক তাৰ পৰা আহে কেতিয়াবা গাড়ীখন পায় নাপায় ভাতকেইটা খায় নাখায় তেনেকৈ তেওঁলোক তালৈকে আহে আপুনি যেনেকৈ ইয়াৰ পৰা গৈ এখন ফাইভ ষ্টাৰ হোটেলত গৈ ভাত খাব পাৰে এইখিনি মানুহে বিছ টকা বা ত্ৰিছ টকাত ভাত বিচাৰি ফুৰে সেইকাৰণেই হয়তো হাস্পতালৰ আশে পাশে তেনে কিছুমান দোকান বহে য'ত বহু ভিৰ লাগে আমি লেতেৰা বুলি কেতিয়াবা সেইসমূহ অৱজ্ঞা কৰোঁ কাৰণ আমি তেওঁলোকতকৈ অকণমান ওপৰত গৈ ক'ৰবাত খাব পাৰোঁ কিন্তু সেইসকলৰ বাবে সেই অন্নমুঠি সেইখিনিয়ে পৰ্যাপ্ত বুলি সকলোৱে জানে তাৰ পাছতো কিন্তু আমাৰ মাজত মানৱীয়তা বোধ খুব কম বাৰু আমি সাধাৰণ মানুহ অসাধাৰণ ব্যক্তিত্বৰ অধিকাৰী বহু চিকিৎসক আছে চিকিৎসকক কোনেও প্ৰশ্ন কেতিয়াও নকৰে চিকিৎসক নিগ্ৰহৰো বহুকেইটা কথা আহি থাকে চিকিৎসকক ঘৰতে গৈ মাৰপিট কৰাৰো খবৰ বহু আহে ভুৱা চিকিৎসা কৰা বুলিও বহুতে প্ৰশ্ন উত্থাপন কৰে কিন্তু তাতকৈও ডাঙৰ কথা এটা এই মুহূৰ্তত যেতিয়া পোহৰলৈ আহিছে যে আপোনালোকে হেনো ইয়াতে ফ্ৰীতে কৰিব লাগে কাৰণে নকৰে কাম আপোনালোকে চেম্বাৰ বনাই লৈছে প্ৰাইভেটকৈ ক'ৰবাত শিকিবলৈ আৰম্ভ কৰিছে শিকাবলৈ আৰম্ভ কৰিছে আৰু প্ৰাইভেটলি আপুনি এটা ডায়েগনষ্টিক চেণ্টাৰ এটা খুলি লৈছে আৰু আপোনাৰ কৰ্তব্যৰ সময়ত মন কৰিব আপোনাৰ ডিউটি পিৰিয়ডত আপুনি নিজৰ হাস্পতালখনত ডিউটি নকৰি য'ত গভৰ্ণমেণ্টে আপোনাক লাখ লাখ টকা দৰমহা দি আছে মাহিলী সেইখিনি নকৰি আপুনি আৰু পাঁচ ছহেজাৰ টকাৰ কাৰণে বা তাতকৈ বেছি হ'ব পাৰে ডাক্তৰৰ সেয়া চেম্বাৰ চাই বা ৰোগী চাই হয়তো বেলেগ বেলেগ হ'ব তেওঁলোকক সেইখিনি টকাৰ কাৰণে তেওঁলোক তালৈ যায় এতিয়া চাব জি এম চি এইচয়ে হওক বা তেনেকৈ কলেজ হাস্পতালবিলাকেই হওক তেওঁলোকৰ এটা সুবিধা হয় ইণ্টাৰ্ণবোৰ থাকে ইণ্টাৰ্ণ বুলি আমি এই ভাষাতে কৈছোঁ কাৰণ তেওঁলোক শিকি আছে জুনিয়ৰ্ছখিনি থাকে ডাক্তৰ্ছখিনিয়ে সহায় কৰি থাকে তেওঁলোকৰ প্ৰতিটো মুহূৰ্তত আৰু তেনেকুৱা বহুতৰ হাতত দি আপোনালোকে ৰোগীক দি আপুনি তাত পইচাৰ কাৰণে দূৰলৈ গুচি যায় চেম্বাৰলৈ গুচি যায় আৰু তেনেকৈ ৰোগীয়ে আপোনাক বিচাৰি আহি নাপায় তেওঁলোক চেম্বাৰলৈ যাবলৈ বাধ্য হয় য'ত তেওঁলোকে ফ্ৰীতে কৰিম বুলি আহিছিল সেইখিনি স্থানত এতিয়া তেওঁলোকে তাত 500 টকা প্ৰথমতে এণ্ট্ৰি ফিজ দিব লাগিব বা 700 টকা এণ্ট্ৰি ফিজ দিব লাগিব তাৰপাছত আপোনাক দেখুৱাব আপুনি আকৌ মেডিচিন দিব কাৰণ আপুনি সেই হিচাপতে এটা মেডিচিন দিয়ে সেই মেডিচিনৰ সেইখন দোকানৰ সৈতে আপোনাৰ লিংক আপ এটা আছে তাৰ পৰা গৈ পেলাই কিনিব লাগিব যিখিনি বস্তু হয়তো হাস্পতালখনৰ ভিতৰত সোমোৱা হ'লে তেওঁৰ ফ্ৰী হ'ল আপুনিও জানে সেইখিনি মেডিচিন হাস্পতালখনৰ ভিতৰত ফ্ৰী হ'ব এতিয়াতো আপুনি বাহিৰৰ চেম্বাৰত থাকি লিখি নিদিয়ে যে গভৰ্ণমেণ্ট হাস্পতালখনত এইখিনি মেডিচিন আছে লৈ আহা আপুনি নিশ্চয় আপোনাৰ যোগৰ সৈতে কপাপ আছে তাৰে নাম লিখি দিব অৰ্থাৎ যি সময়ত চৰকাৰে কৈ আছে সকলোফালে চিকিৎসা ফ্ৰী কৰিবলৈ চেষ্টা কৰি আছোঁ আমি কলেজ হাস্পতাল বহুকেইখন খুলি আছোঁ ধুবুৰীখনো নতুনকৈ খোলা কলেজ হাস্পতাল শিলচৰখন নতুনকৈ খোলা কলেজ হাস্পতাল এইসমূহত তেওঁলোকে চেষ্টা অব্যাহত ৰাখিছে যাতে ৰোগীৰ একো অসুবিধা নহয় আৰু আপোনালোকে
তার ভিতরতো এটা এনেকা ব্যবসায় করেছে মাহত 2 লাখ 3 লাখ 4 লাখ 5 লাখ 6 লাখ 7 লাখ 9 লাখ 10 লাখ কে টাকা আপনারকে হয়তো পাই কোনে কিমান পাই কে আপনারকে ভালকে জানে তার পাছতো আপনাদের খক নিজর ডিউটি আওরত ইফালে ফাকি দি বাহিরত আৰু 2 টাকা কেনে বেছি কই পাই কত মানব ক্ষমা আপনাদের হাতে আছে সেই কারণে কেতেবা কেতেবা নিগ্রহ হয় আপনাদের কেবল সামাজিক মানুহক কিনিকে বা সাধারণ মানুহ কিনিকে গালি পালি থাকিল নহব এটা ডিগ্রি আৰু সেই আপনাদের মানব ধর্মর এখন মুখা পিন্ধি মানুহক ঠগি থাকিলে মানুহে সকলো সময়তে সহ্য করে না থাকিব এইখানে কথা প্রতিগী ডাক্তরক কব বিচরা নাই ভগবানের আন একটা রূপ বলেও কয় চিকিৎসক কারণ আমার কিবা এটা হলে চিকিৎসকই বসায় সকলকে কব বিচরা নাই কিন্তু মাজরে একাংশই এনে ধরনের কিছু কাণ্ড কারখানা করে আছে যিয়ে সমগ্র পেশাটো বৃত্তিটো কলুষিত করেছে আমি কোৱা কথা নহয় এই তেওঁলোকে এইখিনি কথা এদিন দুদিনৰ নহয় সদায় বোলে তেওঁলোকে দেখি আহিছে কৈ থাকে ছাৰ ইয়াতে নবহে প্ৰাইভেটত বহে প্ৰাইভেটলৈ গ'লে আমাৰ পইচা বেছি লয় ইয়াতে বোলে ফ্ৰী হ'ব আমি ফ্ৰী বুলিহে আহোঁ 8টা বজাৰ পৰা ইতিমধ্যে যিগৰাকী অধ্যক্ষ ডি এম চি এইচৰ তেখেতে ইতিমধ্যে জনাইছে যে 8 বজাৰ পৰা নিশা 4 বজালৈ সন্ধিয়া 4 বজালৈ বা বিয়লি 4 বজালৈ 8ৰ পৰা 4 বজালৈকে তেওঁলোকৰ ডিউটি আৱাৰ তাৰ পাছত তেওঁলোকে প্ৰাইভেট প্ৰেক্টিছ ডেফিনেটলি কৰিব পাৰে তাত ক'বলগীয়া কাৰো একো নাথাকে কিন্তু অন ডিউটি কিয় অন ডিউটি কৰাত তেওঁলোকক মানা কৰা হৈছে কিন্তু সেইখিনি কথাও একেগৰাকী এম বি বি এছ ডিগ্ৰীধাৰী ডাক্তৰে নুবুজে সাধাৰণ মানুহৰ পৰা কেনেকৈ টকা খেৰাব লাগে কেনেকৈ অলপমান 2 টকা বেছিকৈ পাব পাৰি কেনেকৈ তেওঁ অট্টালিকাৰ ওপৰত অট্টালিকা এটা উঠাব পাৰে তাৰ চিন্তা কৰে মানুহে এখন ছাদ বিচাৰি পোৱা নাই আপোনালোকে ছাদৰ ওপৰত ছাদ লগাই থাকিবলৈ চেষ্টা কৰি আছে সেই মানুহখিনিকে চেপি সেই মানুহখিনিৰ প্ৰায় তেজ খাই খাই বেয়া লগা নাই নিশ্চয় নালাগে চাগে এচামে ডিগ্ৰীটোৰ পাছত কেৱল টকাহে দেখে কামৰ পাছত কেৱল টকাহে দেখে চিকিৎসকসকলৰ ওপৰত এনেধৰণে আস্থা বহুতে নাৰাখে কিন্তু উপায় অন্তৰ আপুনি এই মুহূৰ্তত জি এম চি এইচত টানি অনাটো দৰকাৰী নহয় যদিও টানিব লগা হৈছে জি এম চি এইচতো যেতিয়া আপুনি যাব এনেকুৱা এটা শাৰী দেখিব এটা ৰিপৰ্টৰ কাৰণে আপুনি এটা দীঘলীয়া লাইনলৈ আপুনি যাব লাগিব তাতে গৈ আপুনি এণ্ট্ৰি কৰিব লাগিব পইচাটো বেছি নহয় পইচাটোহে বেছি নহয় আপোনাৰ সময় আপোনাৰ ইমাৰ্জেঞ্চি এইবোৰ বস্তু জি এম চি এইচতো খুব কম বুজে আগতকৈ হেনো আগত ভাল হোৱা বুলি মাজে মাজে কয় কিন্তু যেতিয়া আপুনি ব্যক্তিগতভাৱে তাত গৈ চাবগৈ আপুনি চাগে একেটাই অনুভৱ কৰে যিটো শাৰী তাত পাতিব লাগে তাৰ পাছত যেতিয়া তাত আপোনাৰ নমুনা দিবলৈ যিটো সময় লাগে তাৰ পাছত ডাক্তৰ আপুনি সেইখিনি সময়লৈকে গৈ নাপায়গৈ এনেধৰণৰ কিছু অসুবিধা য'ত ঘটি আছে সাধাৰণ মানুহে বুজি আছে তথাপিতো বাৰু আমি আস্থা ৰাখিছোঁ আমি বহুত বেছি সমালোচনা কৰিবলৈ যোৱা নাই আজি হাস্পতালক সমালোচনা কৰাৰ কথা নাহে চিকিৎসকসকলে কিন্তু ভুল কৰিছে ধুবুৰীৰ এই কাণ্ডই আকৌ এবাৰ সকলোকে ভবাই তুলিছে এই সকল চিকিৎসকে ডিউটি আৱাৰৰ ভিতৰত থাকি প্ৰাইভেটকৈ পইচা লৈ তেওঁলোকে চলি আছে আৰু ইয়াৰে অংশ এটা কাৰোবালৈ নিশ্চয় গৈছে নহ'লে আপুনি ডিউটি আৱাৰত যে নাই এই কথাটো হাস্পতালখনৰ কোনো নাজানে কোনো খবৰে নকৰে নিশ্চয় জানে সকলোৱে হয়তো জড়িত হৈ আছে প্ৰত্যেকৰ ওপৰত তদন্ত ল'বনে কৰ্তৃপক্ষ তদন্ত ঘোষণা কৰিবনে মুখ্যমন্ত্ৰীগৰাকীয়ে নহ'লে এওঁলোকক লাখ লাখ টকা দি যে বহাই থৈছে তেওঁলোকে তাৰ পাছতো সৈমান হোৱা নাই তেওঁলোকক বাহিৰা টকাকেইটা নহ'লে যেন সকলো অসম্পূৰ্ণ যেন হয় তেওঁলোকৰ জীৱন বৰ দুখ লগা কথা হাঁহিহে কথাখিনি ক'বলগা হৈছে কিন্তু ভিতৰত এটা খুব আপোনাৰো নিশ্চয় জাগি আহে আমাৰ প্ৰত্যেকৰে আহিব আৰু যি নহওক বেছিকৈ ক'ব বিচৰা নাই বহলাই আপুনি অভিজ্ঞপ্ৰস্ত আপুনি নিশ্চয় গৈছে চৰকাৰী হাস্পতালত ঠেকা আপুনি পাইছে গতিকে এইসমূহ ক্ষেত্ৰত আপোনাৰ অভিজ্ঞতা আপুনি জনাবলৈ নাপাহৰিব পৰৱৰ্তী সময়তো আমি কথা পাতি যাম এই বিষয়টোক লৈ বিভাগীয় কৰ্তৃপক্ষক জনাব লাগিব যে তেওঁলোকে যাওঁতে যেতিয়া চাৰিওফালৰ পৰা ৰমক জমক দেখে সেয়া কেৱল তেওঁলোক অহাৰ 2 মিনিটমান পাছলৈকেহে থাকে তেওঁলোক যাওঁতে ৰমক জমকেই দেখুৱাব লগা হয় আহি যোৱাৰ লগে লগে তেওঁলোকে সেইকাৰণে পিছৰখিনি নেদেখে এদিন যদি সাধাৰণ পেচেণ্ট হৈ ওলাই যায় বা যায় বা তেওঁৰ কোনোবা এজনৰ পিএক যদি পঠিয়াই দিয়ে গৈ গম পাই যাব আচলতে কেনেকুৱা লাগে প্ৰাইভেট হাস্পতালৰ তুলনাত গভৰ্ণমেণ্ট হাস্পতালৰ ভিতৰত আৰু যি নহওক এই তিক্ত অভিজ্ঞতাৰ কথা কৈ নাথাকোঁ কিন্তু চিন্তনীয় বিষয় ডাক্তৰ মহাশয় চিন্তা কৰিব আপোনালোকৰ ওপৰত ভগৱান বুলি বহুতে আহে সেইখিনি সময়ত আপোনালোকে তেওঁলোকৰ পৰা 500 টকা 1000 টকা এটা লোৱাৰ স্বাৰ্থত নিজৰ বৃত্তিটোক কলুষিত নকৰিবলৈ আমি সকলোৱে আহ্বান জনাইছোঁ নকৰিব
পাপ লাগিব। নমস্কাৰ।